ঐ, ইয়াতো ভূত আছে নেকি? ইয়াত আকৌ কেনেকৈ ভূত দিব? বল, কাইলৈ তোক মই বাটত বুজাই দিম। এতিয়া ফোনৰ কাৰবাৰ, ঘৰলৈ নেযাওঁ। বিনা শুনা, মইতো ইয়াৰ বাবেই ৰৈ আছিলো। এতিয়া চাবা মই তোমাক কিমান ভূত দিম। মোৰ লগৰবোৰক মই কৈ দিছো, পইচা মই খৰচ কৰিম, তহঁতে মাত্ৰ বিৰিনাক ভূত দে। আজিৰ পৰা এসপ্তাহ আমি ভূত দিম, খোৱা বোৱা সকলো মোৰ। আফটাৰঅল মই জিকিব লাগে, আই উইল বি দ্য উইনাৰ। তুমি চিন্তা নকৰিবা, এতিয়াৰ পৰা সকলো দায়িত্ব মোৰ, মই তোমাক জিকামেই। মই কাইলৈ ঘৰলৈ যাম। অ, যোৱা যোৱা, মই আছোৱেই নহয়। মাহঁতক কোবা তুমি জিকিবাই। এছ এম এছ ফৰ বিৰিনা, BIRINA, বিৰিনা মাই লাভ। মন্ত্ৰীৰ মুখত ভূত দিয়াৰ পিছত নেদেখাৰ দৰে ইহঁতকো যদি পাছত বিহুতলিত নেদেখা হওঁ তেতিয়া? বিহু নাচিবলৈ কৈছ, নাচ, নাচি ঘূৰিয়া। ঐ ৰাতি মনে মনে গৈছিলো তোৰ ঘৰলৈ, ঐ ৰাতি মনে মনে গৈছিলো তোৰ ঘৰলৈ, মোৰ মাজনী তোক এনো আনিম বুলি টানি চোৱা পা তনিতে জোপে লৈ মই থাকোঁতে, চোৱা পা তনিতে জোপে লৈ মই থাকোঁতে, ইমান টকা খৰচ কৰিলো, চব মিছা। মই এতিয়া কি ক'ম, তাই কোনো এটা পজিচন নাপালে। আচলতে তাই ভালদৰে ভূতেই খুজিব নাজানিলে, মুখত এটা এপিল থাকিব লাগে, তেতিয়াহে মানুহে ভোট দিব। চে, মোৰ একোৱেই লাভ নহ'ল, চাওঁ গুচ। এইবোৰ মোৰ নাই নেকি বলিন্দা? তই নোখোজাকৈ সকলো দিব পাৰ, ল'বও পাৰ। বেলেগে মেছেজ কিয় লাগিছে? তই মোৰ মনত সদায় শ্ৰেষ্ঠ হ'ব বিৰিনা। ইয়াত জিকিলেই যেন সকলো শেষ, সেইদৰে হাৰিলেও সকলো শেষ হৈ নাযায়। ঘৰত কি কবি? কিয়, ঘৰত দেখি থকা নাই জানো? দেউতাই বুজি পাব পাৰে, মায়েহে জানো। নহয়, মানে মই বিয়াৰ কথা কৈছোঁ, বহাগত পাতিম বুলিতো কৈ আছে। এতিয়া বিয়াৰ কথা তই কবি নে মই ক'ম? ল'ৰা মানুহটো হৈ এতিয়া তই মনে মনে থাকিলে হ'বনে? ইমানবোৰ কথা শিকাব পাৰ, কিন্তু মোৰ হাতখনহে খুজিব নোৱাৰ। তোৰ যে অকণো বিশ্বাস নাই দেই। মোৰ বিশ্বাস আছে, কাৰণেই পাছফালে বিয়াৰ নিমন্ত্ৰণৰ বেনাৰ মাৰি দিছোঁ। কি? বহাগত বিৰিনাৰ বিয়া মোৰ লগত। <laughs> <laughs>